half back into the attack with 4 overs left to go. Imran Khan Darty Pakistan and Mukti Baba Imran Khan are the Darty Pixar Eta Duta Nohoy Khatta Koi Video Ase Imran Khanar Ase Birodhir Khatat Duta Koi Audio Eta Khomoyot Bohu Mohilar Hridoyot Kolokoni Tula Hot Look Ar Bilakita Purno Jibonare Hongbad Hirunam Dokhol Kora Imran Khan Rajnitiloi Ohar Pasore Pora Pakistani Hokolor Khonmukhot Khodai Nijoke Dhua Tulokhir Pad Hisabe Protistha Koribole Chesta Kori Ahisil. Your reputation as a lady killer is unjustified. Totally. I have found it very difficult to live with that image. E khetrot bohu porimane safolo hoisil Pakistanor prakton pradhanmantri Imran Khan. Pakistanor rajnitit Imran Khane nijoke enedore protistha korisil jen teor khoman hot aru nikar rajniti Pakistanot aru ditiyo graki nai. Honesta bhutot gadi khirwaleu Pakistanot janapriyota khrak hua nasil Imran Khanor. সেই বাবেই হয়তো প্রধানমন্ত্রী হিসাবে নবাজ শরীফের ভাতৃ শেহবাজ শরীফে শপথ লওয়ার পাছতো ইমরান খানের দরে সম্মান পোয়া নাছিল পাকিস্তানত ইমরান খান কে লিয়ে হাম জান ভি দেঙ্গে ইমরান খান এক সচ্চা লিডার হ্যায় ইয়ে আপ আওয়াম দেখ লে আগর অনকরীব ইলেকশন না হুয়ে আপ দেখ লিগা ইলেকশন হোঙ্গে তো ইয়ে আওয়াম সারি ইনশাআল্লাহ পিটিআই কো ভোট দেগি এটা মন করো কে দৃশ্য কেটালই ওই নি মুরিয়া টাইপ কা মুবাইনা ভিডিও হ্যায় और उसके कुछ चंक्स जो हैं वो कुछ सहाफियों के पास भी हैं इमरान खान और विरुद्ध थका खत्ते कोई वीडियो और दोता ऑडियो को था उल्लेख करी से एवं लोगे इमरान खान साहब को अच्छे तरीके से पता है कि उनकी नाजेबा वीडियोस जो हैं वो इस वक्त एजेंसीज के पास हैं यार पासों दे इतने पाकिस्तान और क्रोमात पुलिस कर इमरान और सभी लेते रखो इसे সংবাদ মাধ্যমৰ বাতৰি অনুসৰি শীঘ্ৰে পাকিস্তানত লীক হ'ব ইমৰান খানৰ হাতৰ পৰা আঠটাকৈ MMS যিকোনো সময়তে বিয়পি পৰিব পাৰে ইমৰানৰ MMS কেইটা এই MMS কেইটাৰ ভিতৰত তিনিটাকৈ MMS অতি আপত্তিজনক লগতে ভাইৰেল হোৱাৰ সম্ভাৱনা আছে ইমৰান খানৰ বিলাসিতাৰ দুটাকৈ অডিঅ' টেপ দাবী কৰা হৈছে ইমৰানৰ বিলাসিতাৰে জড়িত এটা অডিঅ' টেপ ইমৰান খান মন্ত্ৰী হবাত গৃহমন্ত্ৰীৰ দায়িত্ব পোৱা শেখ ৰশিদেই ৰেকৰ্ডিং কৰিছিল পাছলৈ শেখ ৰশিদে অডিঅ' ৰেকৰ্ডিংটো প্ৰেৰণ কৰিছিল পাকিস্তানী সেনাপ্ৰধান জেনেৰেল কমৰ জাভেদ বাজৱালৈ আৰু তাৰ পাছৰ পৰাই হেনো সম্পৰ্কত ফাট মেলিছিল পাকিস্তানী সেনাপ্ৰধান বাজৱা আৰু ইমৰান খানৰ অৰ্থাৎ পাকিস্তানত ইমৰান খানক বদনাম কৰিবলৈ পূৰ্বৰ পৰা লিখা হৈছিল স্ক্ৰিপ্ট এতিয়া মাত্ৰ অপেক্ষা ইমৰান খানৰ ডাৰ্টি ভিডিঅ' ভাইৰেল হোৱালৈ তাৰ পাছত পাকিস্তানত মুখ দেখুৱাব নোৱাৰা অৱস্থাৰ সন্মুখীন হ'ব ইমৰান খান বিৰোধী নেতাসকলে এতিয়াৰে পৰা ইটিকিং কৰা আৰম্ভ কৰিছে পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইমৰান খানক ইমৰান খান চাহাব কো আচ্ছে তৰিকে সে পতা হে কি উনকি নাজেবা ভিডিঅ'জ জো হে ও ইস ৱক্ত এজেন্সিজ কে পাস হে কো اخলাকি ভিডিঅ'জ তো নি হোগি বাথৰুম কে আন্দৰ তো ইছলিয়ে ইয়ে তো আপনে ইনসে পুচনা হে ইনি কা মাজি হে ভিডিঅ'জ লানা इन्हीं का माजी है वीडियोस नशर करना और उनकी लाइब्रेरी बनाना और धमकी देना अभी भी मार्केट में बात की जा रही है कि वीडियोस आ रही हैं तो इन्हीं का काम होगा लेकिन मैं एक बात बताऊं मैंने पिछले दो दिन में लोगों ने मुझे कुछ जर्नलिस्टों ने वीडियोस भेजी हैं मुझे नहीं पता वो सच्ची हैं मुझे नहीं पता झूठी हैं मैंने वो देखी हैं मुझे भेजी गई हैं मैं बस यही कहूँगा कि खुदा का वास्ता इस रास्ते पर ना जाएं किसी की इज्जत महफूज पर नहीं रहने वाला খবৰ অনুসৰি ইমৰান খান গাদীচ্যুত হোৱাৰ পিছতেই লীক হোৱাৰ কথা আছিল এই ভিডিঅ' কেইটা পিছে ৰমজান মাহ আৰম্ভ হোৱাৰ বাবেই লীক নকৰিলে ভিডিঅ' কেইটা এতিয়া ইমৰানৰ ভিডিঅ' লীক কৰাৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে বিৰোধীয়ে খবৰ এয়াও আহিছে যে ভিডিঅ' কেইটাৰ ফৰেনচিক পৰীক্ষাও সম্পন্ন হৈছে যাতে পাছত ইমৰান খান আৰু ইমৰানৰ সহযোগীসকলে এই ভিডিঅ' কেইটা ভুৱা হিচাপে আখ্যা দিব নোৱাৰে ইতিমধ্যে ইমৰান খান আৰু তেওঁৰ সতীৰ্থসকলে বুজি উঠিছে যদিহে এই ভিডিঅ' কেইটা লীক হ'বলৈ হয় তেন্তে এক প্ৰকাৰ ৰাজনৈতিক কেৰিয়াৰেই অন্ত পৰিব ইমৰান খান আৰু পি টি আৰ ডিজিটেল ডেস্ক অসম লাইভ 24